नमस्कार सानी टेक्नोलॉजी यूट्यूब चैनलर दर्शककलলৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। দৰ্শকসকল আজি ৰাতিপুৱা ৰাজ্যখনৰ লগতে আন্তৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰ সময় পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিব। তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। হিন্দু ধৰ্মৰ লোকৰ আস্থাত আক্ৰমণৰ অভিযোগ তুলি বিধায়ক আমিনুল ইসলামৰ বিৰুদ্ধে এজাহাৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ডিং সমষ্টিৰ AIUDF বিধায়ক আমিনুল ইসলামে কামাখ্যা মন্দিৰক লৈ কৰা এটা মন্তব্যৰ বাবে এতিয়া ৰোষত পৰিছে ৰাজ্যৰ বিভিন্ন দল সংগঠন। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে আজি হিন্দু জাগৰণ মঞ্চ নলবাৰী জিলা সমিতিয়ে জিলা সদৰৰ গোল পাৰ্কত বিধায়ক আমিনুল ইসলামৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। ইয়াৰ উপৰি নলবাৰী সদৰ থানাত বিধায়ক আমিনুল ইসলামৰ বিৰুদ্ধে এজাহাৰো দাখিল কৰে হিন্দু জাগৰণ মঞ্চৰ নলবাৰী জিলা সমিতিয়ে। উল্লেখ্য যে যোৱা 4 ডিচেম্বৰত বিধায়ক আমিনুল ইসলামে এক বিতৰ্কিত মন্তব্য কৰি কৈছিল যে কামাখ্যা মন্দিৰৰ বাবে মাটি মোগল সম্ৰাট ঔৰংজেবে প্ৰদান কৰিছিল। এই মন্তব্যৰ পিছত ৰাজ্যৰ বিভিন্ন মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো বিধায়কগৰাকীক সকীয়াই দিছিলে। ইফালে হিন্দু জাগৰণ মঞ্চৰ নলবাৰী জিলা সমিতিয়ে দাখিল কৰা এজাহাৰত স্পষ্ট ৰূপত উল্লেখ কৰে যে অসম বীৰ লাচিত ফুকনৰ হাতত পৰাস্ত হোৱা মোগল সম্ৰাট ঔৰংজেবে মা কামাখ্যাৰ ভূমি দান কৰা বুলি কোৱাটো আমিনুল ইসলামৰ এক বলিয়ামি। আমিনুল ইসলামৰ এই বক্তব্য হিন্দু ধৰ্মাৱলম্বী লোকৰ আস্থাত আক্ৰমণ বুলিও উল্লেখ কৰে এজাহাৰখনত। দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। ভয়ংকৰ নাও দুৰ্ঘটনা 21জন লোক সন্ধানহীন হৈ আছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। এই মুহূৰ্তত সেই দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছোঁ কেনেদৰে নাও দুৰ্ঘটনা সংঘটিত হৈছিলে। সামুদ্ৰিক ধুমুহা জাহাজৰ ফলত মঙলবাৰে বাংলাদেশত এখন মাছমৰীয়া নাওৰ দুৰ্ঘটনাগ্ৰস্ত হৈ সাগৰৰ মাজত আবদ্ধ হৈ পৰে। সাগৰৰ মাজত আবদ্ধ হৈ পৰা নাওখনত থকা 21জন মাছমৰীয়াৰ ভিতৰত 20জন নাওমৰীয়া সন্ধানহীন হৈ থকা বুলি জানিব পৰা গৈছে। আমি সামুদ্ৰিক ধুমুহাৰ কবলৰ পৰা পাছত প্ৰাণ ৰক্ষা পৰা এজন লোকৰ পৰা উক্ত নাওখন বংগোপসাগৰৰ মাজত আবদ্ধ হৈ পৰা বুলি জানিব পাৰিছিলোঁ। বাংলাদেশৰ বাৰুগুনা জিলাৰ মাছমৰীয়া সন্থাৰ সভাপতি গোলাপ মুস্তাফা চৌধুৰীয়ে এইদৰে কয়। উক্ত নাওখনত যাত্ৰা কৰি থকা হাফিজুৰ ৰহমান নামৰ লোকজনক সোমবাৰে উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে। এটা দ্বীপৰ ওচৰতে নাওখন আবদ্ধ হৈ পৰে বুলি জানিব পৰা গৈছে। 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। চৰকাৰী বিষয়া কৰ্মচাৰীক নিৰ্দেশ পোৱা 10 বজাত উপস্থিত হ'বই লাগিব কাৰ্যালয়ত, সন্ধিয়া 5 বজাতহে ছুটি দিব। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। যিসকল বিষয়া কৰ্মচাৰী পুৱা 10 বজাৰ পৰা আবেলি 5 বজালৈকে নিজ দায়িত্ব আৰু কৰ্তব্য সুচাৰুৰূপে সম্পন্ন নকৰে সেইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি কঠোৰ সকিয়নি প্ৰদান কৰিছে BTR মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱাই। মুখ্য কাৰ্যবাহী বৰুৱাই BTC সচিবালয়ৰ সৰহসংখ্যক বিষয়া কৰ্মচাৰী সময়মতে কাৰ্যালয়ত পলমকৈ অহা কাৰ্যত শূন্য হৈ এই কথা ঘোষণা কৰে। তাৰ লগতেই BTRৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱাই আজি সচিবালয়ৰ BTC ছেক্ৰেটেৰিয়েট প্ৰৱেশদ্বাৰত এই থিয় হৈ নিজেই তদাৰক কৰি পলমকৈ অহা বিষয়া কৰ্মচাৰীক প্ৰৱেশ কৰাত বাধা প্ৰদান কৰি প্ৰৱেশদ্বাৰ বন্ধ কৰি দিয়ে। তেওঁ লগতে আগন্তুক 3 দিন অনুপস্থিত থকা বিষয়া কৰ্মচাৰীক নিলম্বনৰো সকিয়নি প্ৰদান কৰিছে BTRৰ প্ৰমোদ বৰুৱাই। BTRৰ সদৰ কোকৰাঝাৰ চহৰৰ বডুফা নগৰস্থিত BTC সচিবালয়ৰ বিষয়া কৰ্মচাৰী সময়মতে নিজ নিজ দায়িত্ব আৰু কৰ্মত নহাক লৈ নাৰাজ হৈ BTRৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱাই আজি এইদৰে নিজেই প্ৰৱেশদ্বাৰত থিয় হৈ তদাৰক কৰে আৰু ঠিক 10 বজাৰ লগে লগে প্ৰৱেশদ্বাৰ বন্ধ কৰি দিয়ে। প্ৰৱেশদ্বাৰৰ বাহিৰত পলমকৈ অহা বিষয়া কৰ্মচাৰীসকলৰ মাজত ঘটনাক লৈ আচহুৱাময় পৰিস্থিতিৰ উদ্ভৱ হয়। আনহাতে BTRৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱাই কেৱল সচিবালয়ৰ বিষয়া কৰ্মচাৰীসকলৰ বাবে এই নীতি নিয়ম বান্ধি দিয়া নাই। BTC সচিবালয়ৰ উপৰি BTRৰ 4খন জিলাৰ প্ৰতিটো চৰকাৰী কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব বুলি সাংবাদিকৰ আগত সদৰি কৰে প্ৰমোদ বৰুৱাই। লগতে অসুখ বা কিবা অসুবিধাৰ বাবে আবেদন জনাই ছুটি ল'ব লাগিব বুলি উল্লেখ কৰি মন মৰ্জি মতে আহিব যাব বা অনুপস্থিতি থকাটো সহ্য কৰা নহ'ব বুলি স্পষ্ট কৰি দিয়ে। উল্লেখ্য যে বিটিসিত বিগত কেইবছৰমান ধৰি নিজ নিজ কাৰ্যালয়ত একাংশ বিষয়া কৰ্মচাৰী সময়মতে উপস্থিত নোহোৱা পলমকৈ অহা তথা ইচ্ছা অনুসৰি কাৰ্যালয়ত উপস্থিত থকাটো এটা পৰম্পৰাত পৰিণত হৈছিল যাৰ বাবে দূৰ দূৰণিৰ পৰা বিভিন্ন কাৰণত বিভিন্ন বিভাগত গাঁঠিৰ ধন ভাঙি অহা জনগণে জিয়াটো ভুগিব লাগিছিল বুলি প্ৰমোদ বৰুৱাই মন্তব্য প্ৰকাশ কৰিছে। 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। মোদী হিমন্ত বিশ্ব শৰ্মাক সন্ত্ৰাসবাদী বুলি মন্তব্য কৰি ৰঙা ঘৰৰ অতিথি এজন। মোদী হিমন্ত বিশ্ব শৰ্মাক সন্ত্ৰাসবাদী বুলি মন্তব্য কৰি ৰঙা ঘৰৰ অতিথি এজন। ৰূপৰীহাটত আৰক্ষী আটক কৰিলে সংখ্যালঘু সংগ্ৰাম পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নেতাক। সাংগঠনিক সম্পাদক মহম্মদ আলী উৰ্ফে লালমিয়াক আটক কৰা হৈছে। প্ৰধানমন্ত্ৰী মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সন্ত্ৰাসবাদী বুলি কৰিছিল মন্তব্য। ভাৰতবৰ্ষ হিন্দু ৰাষ্ট্ৰ নহয় বুলি কৰিছিল মন্তব্য। সমগ্ৰ বিশ্বতে মুছলমানে ৰাজত্ব কৰিব বুলি লালমিয়াই কৰিছিল মন্তব্য। ৰূপহী বিজেপি মণ্ডলে সংখ্যালঘু সংগ্ৰাম পৰিষদৰ নেতাজনৰ বিৰুদ্ধে ৰুজু কৰিছিল গোচৰ। ইয়াৰ লগতে দৰ্শকসকল ৭ নম্বৰ খবৰটি হৈছে জেলৰ পৰা ওলাই পুনৰ বিস্ফোৰণ ঘটালে চেয়াৰমেন আলীয়ে, হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কৰিলে এই অভিযোগ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। জেলৰ পৰা ওলাই পুনৰ বিস্ফোৰণ ঘটালে চেয়াৰমেন আলীয়ে, পূৰ্বৰ নিজৰ স্থিতিত এতিয়াও অটল বিধায়কজন ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হোৱা বুলি মন্তব্য চেয়াৰমেন আলীৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজধৰ্মা পালন নকৰাৰ অভিযোগ চেয়াৰমেন আলীৰ। চেয়াৰমেন আলীয়ে কয় যে অসমৰ জনসাধাৰণৰ মৌলিক অধিকাৰ সৰ্বস্ব কৰিছে এইখন চৰকাৰে। জেলৰ তিক্ত অভিজ্ঞতাৰ বিষয়ে মন্তব্য কৰে বাঘবৰ সমষ্টিৰ বিধায়কগৰাকীয়ে। জেলত থকাৰ সময়ত কংগ্ৰেছৰ পৰা কোনো ধৰণৰ সহায় নোপোৱা বুলিও মত প্ৰকাশ কৰে নিলম্বিত বিধায়কজনে। ইয়াৰ লগতে দৰ্শকসকল ৭ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মুখ্যমন্ত্ৰীৰ সকিয়নিৰ পিছত সুৰ সলালে বিধায়ক আমিনুল ইছলামে, ক'লে কিতাপ পঢ়িয়ে কৈছিলোঁ সেই কথা। মুখ্যমন্ত্ৰীৰ সতৰ্কবাণীৰ পিছত সুৰ সলালে ডিঙৰ বিধায়ক আমিনুল ইছলামে। সংবাদ মাধ্যমৰ আগত আমিনুল ইছলামে কয়, কিতাপ পঢ়ি কথা কোৱাৰ মই কিদৰে জগৰীয়া হ'ম। কিতাপৰ লেখক প্ৰকাশক আৰু সেই কিতাপ ঘৰত নীৰৱে পঢ়াজন দায়ী নহয়, দায়ী হয় কোৱাজনহে। অসম সাহিত্য সভাই প্ৰকাশ কৰা ডক্টৰ মহেশ্বৰ নেওগৰ কিতাপ পঢ়ি কৈছিলোঁ সেই কথা, মই কিতাপ পঢ়িয়ে কৈছিলোঁ। গতিকে সেই মই কেনেকৈ ভুল হ'ম, ভুল হ'ব অসম সাহিত্য সভাহে, ক'লে আমিনুল ইছলামে। কথাখিনি কোৱাৰ বাবে যদি জেললৈ যাব লাগে যাবলৈ সাজু বুলিও মন্তব্য কৰে বিধায়কগৰাকীয়ে। তেওঁৰ মন্তব্যক বিতৰ্কিত কৰা হৈছে বুলিও উল্লেখ কৰে আমিনুল ইছলামে। তেওঁ কয়, এতিয়া বাক স্বাধীনতা নোহোৱা হৈছে অসমত, কথা ক'লেই জগৰ লাগে বুলি আমিনুল ইছলামে মন্তব্য প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে যোৱা শনিবাৰে ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামে অসমৰ আধ্যাত্মিক স্থল শক্তিপীঠৰ অন্যতম মা কামাখ্যা মন্দিৰৰ মাটি ঔৰংজেবে দান কৰা বুলি মন্তব্য কৰিছিল। ইয়াৰ লগতে দৰ্শকসকল ৮ নম্বৰ খবৰটি হৈছে হোজাইত দপদপকৈ জ্বলি ছাই হ'ল বিদ্যালয়ৰ বাহন, দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ সন্দেহ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। হোজাইত জাতীয় বিদ্যালয়ৰ প্ৰাংগণত থকা বিদ্যালয়ৰ বিদ্যাৰ্থী অনা নিয়া কৰা এখন বাহন ভস্মীভূত হোৱাত সৃষ্টি হৈছে চাঞ্চল্যৰ। বাহনখনত দুৰ্বৃত্তই অগ্নিসংযোগ কৰি জ্বলাই দিয়াৰ সন্দেহ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। আদৰ্শ নগৰস্থিত বিদ্যালয়খনৰ চৌহদত সংঘটিত হোৱা এই ঘটনাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। দুৰ্বৃত্তই অগ্নিসংযোগ কৰি গাড়ীখন জ্বলাই দিয়াৰ উপৰি বিদ্যালয়ৰ অন্যান্য সামগ্ৰীৰ ক্ষতিসাধন কৰিছে। ভস্মীভূত হোৱা বাহনখন নগৰবিহীন টাটা মেজিক বুলি বিদ্যালয় কৰ্তৃপক্ষই জানিবলৈ দিয়াৰ লগতে ঘটনা সংক্ৰান্তত গোচৰ তৰাত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। ইয়াৰ লগতে দৰ্শকসকল ৯ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। নিবনুৱা যুৱক যুৱতীলৈ সকাহ, চাকৰিত যোগদানৰ বাবে দিব নালাগে পুলিচ ভেৰিফিকেশ্যন। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। পুলিচ ভেৰিফিকেশ্যন বিচাৰি এতিয়াৰ পৰা হাবাথুৰি খাব নালাগে। নিবনুৱা যুৱক যুৱতীলৈ সকাহ, অসম চৰকাৰৰ চৰকাৰী চাকৰিত যোগদানৰ বাবে প্ৰয়োজন নহয় পুলিচ ভেৰিফিকেশ্যন। চৰকাৰী চাকৰিত যোগদানৰ বাবে প্ৰয়োজন নহয় পুলিচ ভেৰিফিকেশ্যন। পুলিচ ভেৰিফিকেশ্যনৰ পৰিৱৰ্তে জমা দিব লাগিব স্বঘোষণা পত্ৰ। পুলিচ ভেৰিফিকেশ্যনৰ পৰিৱৰ্তে জমা দিব লাগিব পত্ৰ। চাকৰিৰ বাবে নিৰ্বাচিত প্ৰাৰ্থীয়ে যোগদানৰ পূৰ্বে জমা দিব লাগিব স্বঘোষণা পত্ৰ। ১০ নম্বৰ শেহতীয়া খবৰটি হৈছে ৰাজ্যত পুনৰ এনকাউণ্টাৰ, মষ্ট ৱান্টেড ড্ৰাগছ মাফিয়া ইফু গুলিবদ্ধ হৈছে। ৰাজ্যত পুনৰ এনকাউণ্টাৰ, মষ্ট ৱান্টেড ড্ৰাগছ মাফিয়া ইফু গুলিবদ্ধ। নগাঁৱত আৰক্ষীৰ গুলী মষ্ট ৱান্টেড ড্ৰাগছ মাফিয়ালৈ। গুলীবিদ্ধ আব্দুল ওয়াসিদ উৰফে ইফু নামৰ ড্ৰাগছ মাফিয়া আব্দুলৰ ভৰিত লাগে আৰক্ষীৰ গুলি। নগাঁৱৰ আজাদনগৰত এই এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে। প্ৰায় ৩০জনীয়া গেং লৈ নগাঁও চহৰত ট্ৰাক চলাইছিল ইফু উৰফে আব্দুল ওয়াসিদ। বিগত ৫ বছৰ ধৰি আৰক্ষীৰ মূৰৰ কামুৰণি হৈ আছিল ইফু। অৱশেষত সোমবাৰ ৬ ডিচেম্বৰ নিশা পলাবলৈ চেষ্টা কৰোঁতেই গুলিবদ্ধ হয়। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ।